সদৰহম চৰকাৰী এনপিএছ সন্তাৰ তৰফৰ পৰা আজি আজিৰ আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰা হৈছে আমি নগাঁও জিলা এনপিএছ কৰ্মচাৰী সন্তাই এই কাৰ্যসূচীত আমি সকলোৱে অংশগ্ৰহণ কৰিছো বিভিন্ন বিভাগৰ সকলো কৰ্মচাৰীয়ে এই আন্দোলনত আজি আহি অংশগ্ৰহণ কৰিছে এই এনপিএছ প্ৰৱৰ্তনৰ ফলত আমাৰ যি সকল কৰ্মচাৰী ইতিমধ্যে ৰিটায়াৰমেণ্ট লৈছে সেই কৰ্মচাৰীসকলে পেনশনৰ নামত তেওঁলোকে 500,000-1,500 টকা তেওঁলোকে পেনশন পাইছে যি পেনশনৰ জৰিয়তে তেওঁলোকে পৰিয়াল পোহপাল দিবলৈ যথেষ্ট অসুবিধাত পৰিছে গতিকে অসম চৰকাৰক আমি জনাব বিচাৰিছো আমি আগতে বহুত মিনতি কৰিছো অসম চৰকাৰৰ মাননীয় বিত্তমন্ত্ৰী মহোদয়ৰ লগত আমি এক বৈঠকত আমি মিলিত হৈছিল বিত্তমন্ত্ৰী মহোদয়ে আমাক যি আশ্বাস দিছিল সেই আশ্বাস আসলে ফলপ্ৰসূ নহল তেওঁ আমাৰ যিটো কাৰ্যক্ৰমণিকা ওলাইছিল আসলে সেই আলোচনাৰ কাৰ্যক্ৰমণিকাত তেনে ধৰণৰ কোনো গুৰুত্ব নাপালে এনপিএছ সমস্যাই গতিকে আমি আমাৰ সংস্থাৰ ফলৰ পৰা আমি অসম চৰকাৰক জনাব বিচাৰিছো আমি অনুৰোধ কৰিব বিচাৰিছো যাতে আমাৰ সংস্থাৰ যি মৰ্ম বেদনা এনপিএছ কৰ্মচাৰীৰ যি মৰ্ম বেদনা সেই মৰ্ম বেদনা তেওঁলোকে অনুভৱ কৰি অসমৰ পৰা এই এনপিএছ যি ব্যৱস্থা সেই ব্যৱস্থা প্ৰত্যাহাৰ কৰি যাতে আকৌ পুৰণি যিটো পেনশন নীতি আছে সেই পেনশন নীতি আঁচনি প্ৰৱৰ্তন কৰে গোটেই অসম জুৰি এই প্ৰৱৰ্তন এই প্ৰতিবাদ হৈছে গোটেই অসমৰ গোটেই ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ বা বিভিন্ন অনুষ্ঠান বিভিন্ন অফিচ আদালত স্কুল কলেজ সবতে এই প্ৰতিবাদ আজি অব্যাহত আছে Skoodemy an online learning app eta porha hobo hohos novomor pora dadak shreni loike NEET JEE APSC aru onno nijukti porikha sampurna paithakram eta pabo kebol Skoodemy app eta porha hobo hohos